Punar Mukha Mantri Hobo Sarbananda Sonowal. BJP Rashtriya Netritwot Poribartan Ahanna. 2024ত BJPৰ সেনাপতি হ'ব হিমন্ত বিশ্ব 2024চনত অনুষ্ঠিত হ'বলগীয়া সাধাৰণ নিৰ্বাচনৰ পূৰ্বে অসমৰ ৰাজনীতিৰ ব্যাপক পৰিৱৰ্তন হোৱাটো প্ৰায় নিশ্চিত হৈ উঠিছে বিশেষকৈ কেন্দ্ৰীয় নেতৃত্বৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কেতবোৰ ৰাজনৈতিক কাম-কাজত স্পষ্ট হৈ উঠিছে এই ধাৰণা উল্লেখযোগ্য যে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিকা ভাৱমূৰ্তিৰ বাবে 2021তো অসমত সফল হৈছিল গেৰুৱা বাহিনী কিন্তু পৰৱৰ্তী পৰ্যায়ত দিল্লীত হোৱা নাটকীয় ৰাজনীতিৰ পৰিণতিতেই অসমৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কিন্তু সাম্প্ৰতিক সময়ত বিজেপিৰ বাবে অসমৰ ৰাজনীতিতকৈ ৰাষ্ট্ৰীয় ৰাজনীতি অধিক গুৰুত্বপূৰ্ণ হৈ উঠিছে আৰু সেইবাবে 2024চনৰ সাধাৰণ নিৰ্বাচনৰ বাবে বিজেপিয়ে ৰচনা কৰিছে ন ন সমীকৰণ এই সমীকৰণৰ অংশ হিচাপে বিজেপিয়ে হয়তো অধিক গুৰুত্বায়িত্ব দিবলৈ বাছনি কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কিন্তু কিয় 2024ত বিজেপি পাইছো হিন্দুত্ব সমগ্ৰ দেশত হিন্দুত্বৰ ৰাজনীতি দক্ষিণ ভাৰতত হিন্দুত্ববাদ প্ৰয়োগৰ পৰিকল্পনা দক্ষিণ ৰাজ্যত বিজেপিক নেতৃত্ব দিব হিমন্ত বিশ্বই উত্তৰ ভাৰতৰ লগতে অসমতো সফল হৈছে হিন্দুত্ববাদৰ প্ৰয়োগ উত্তৰ প্ৰদেশসহ সমগ্ৰ হিন্দী বলয়ত হিন্দুত্ববাদৰ প্ৰয়োগ সফল কৰি তুলিছে যোগী আদিত্যনাথে অন্য অৰ্থত হিন্দী বলয়ত হিন্দুত্ববাদৰ যি প্ৰচাৰ ঘটিছে তাৰ সিংহভাগত কৃতিত্ব উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ঠিক একেদৰে অসমৰ সহ উত্তৰ পূৰ্বাঞ্চলত হিন্দুত্ববাদৰ সফল প্ৰয়োগ কৰিবলৈ সক্ষম হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সাম্প্ৰতিক সময়ত বিজেপিৰ বাবে অতি জৰুৰী হৈ উঠিছে মুখ্যমন্ত্ৰীদ্বয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু যোগী আদিত্যনাথ এই দুগৰাকী নেতাৰ পূৰ্ণ সহযোগিতা অবিহনে 2024ৰ নিৰ্বাচন বিজেপিৰ বাবে সহজ নহ'ব তাৰ বিপৰীতে বিজেপিৰ নিৰ্বাচন কেন্দ্ৰিক ৰাষ্ট্ৰীয় ৰাজনীতিত ক্ৰমাৎ নিষ্প্ৰভ হৈ পৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু সেইবাবেই 2024চনৰ নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক পুনৰ অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব দিবলৈ পৰিকল্পনা যুগুতাইছে বিজেপিৰ শীৰ্ষ নেতৃত্বই খুদ আৰ এছ এছৰ এক সূত্ৰৰ পৰা এই কথা জানিব পৰা হৈছে অৱশ্যে বিজেপি নেতৃত্বই অদ্যাপি আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই এই সমীকৰণ দক্ষিণ ৰাজ্যত গ্ৰহণযোগ্য নহয় যোগী আদিত্যনাথ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দক্ষিণ ভাৰতৰ দায়িত্ব দক্ষিণ ভাৰতত হিন্দু বলৰ নেতা আজিও গ্ৰহণযোগ্য নহয় সেইবাবে দক্ষিণ ভাৰতত বিজেপিয়ে সফল কৰিব পৰা নাই হিন্দুত্ববাদৰ প্ৰয়োগ কিয়নো দক্ষিণ ভাৰতত বিজেপিৰ নিৰ্বাচনী ৰণনীতি প্ৰস্তুত কৰিবলৈ হিন্দী বলয়ৰ বাহিৰৰ এগৰাকী নেতাৰ অভাৱ আছিল কিন্তু বিগত সময়ছোৱাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্তৰ পূৰ্বাঞ্চলৰ দৰে জটিল জনগাঁথনি থকা অঞ্চলত হিন্দুত্ববাদৰ সফল প্ৰয়োগ কৰি দৃষ্টি আকৰ্ষণ কৰিছে আৰ এছ এছ আৰু বিজেপিৰ গতিকে 2024চনৰ নিৰ্বাচনত দক্ষিণ ভাৰতৰ 129টা লোকসভা সমষ্টিত বিজেপিক নেতৃত্ব দিবলৈ হয়তো বাছনি কৰা হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এই পৰিকল্পনা অনুসৰিয়েই অসমৰ মুখ্যমন্ত্ৰীগৰাকীক দিয়া হৈছে জেড প্লাছ নিৰাপত্তা ব্যৱস্থা কিয়নো অলপতে হায়দৰাবাদত অনুষ্ঠিত এক অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ গৈ এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হৈছিল অসমৰ মুখ্যমন্ত্ৰী তেনে পৰিস্থিতিত আগন্তুক লোকসভা নিৰ্বাচনত দক্ষিণ ভাৰতত বিজেপিক নেতৃত্ব দিবলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কটকটীয়া নিৰাপত্তাৰ প্ৰয়োজন হোৱাটো স্বাভাৱিক আৰু সেইবাবেই অসমৰ মুখ্যমন্ত্ৰীগৰাকীক খুদ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ নিৰ্দেশত জেড প্লাছ নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে এই ব্যৱস্থা অনুসৰি অসমৰ মুখ্যমন্ত্ৰীগৰাকী দেশৰ যিকোনো স্থানত থাকিলেও সকলো সময়তে নিৰাপত্তাৰক্ষীয়ে সুৰক্ষিত কৰি ৰাখিব কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান পাব অসমৰ মুখ্যমন্ত্ৰী ৰাজ্যলৈ ঘূৰি আহিব সৰ্বানন্দ সোণোৱাল অসমৰ ৰাজনৈতিক পটভূমি এতিয়াও বিজেপিৰ বাবে সাৰুৱা হৈ আছে সেইবাবে 2024ৰ পূৰ্বে
বিজেপিয়ে অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব হয়তো পুনৰ দিব বিচাৰিছে সৰ্বানন্দ সোণোৱালক। বিজেপিৰ এই ৰণনীতিয়ে অসমৰ থলুৱা জাতি জনগোষ্ঠীক অধিক সন্তুষ্ট কৰিব বুলিও দলীয় নেতৃত্ব ইতিমধ্যে প্ৰায় নিশ্চিত হৈছে, কিয়নো সৰ্বানন্দ সোণোৱাল অসমৰ থলুৱা ভূমিপুত্ৰ হোৱাৰ লগতে জাতিৰ নায়ক হিচাপে এক সুকীয়া পৰিচয় আছে। আৰু যদি সেয়ে হয় তেন্তে 2024ৰ পূৰ্বে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দ্বিতীয়বাৰৰ বাবে অসমৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ সম্ভাৱনাই প্ৰবল। অৱশ্যে তাৰ বিপৰীতে কেন্দ্ৰীয় মন্ত্ৰীসভাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৰুত্বপূৰ্ণ দায়িত্ব লাভ কৰিব বুলিও বিজেপিৰ এক শীৰ্ষ নেতৃত্বই দাবী কৰিছে। অন্য অৰ্থত অসমৰ ৰাজনীতিত পদ পৰিৱৰ্তন আসন্ন হৈ উঠিছে। মানৱেন্দ্ৰ কুমাৰ দাসৰ ৰিপৰ্ট, মাই নিউজ এনি। Academy, an online learning app. এতিয়া পঢ়া হব সহজ। নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জেডাবলি, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হব সহজ।